অসম চৰকাৰৰ প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা বিভাগৰ বিশেষ আয়ুক্তৰ ফালৰ পৰা জাৰি কৰা এখন গুৰুত্বপূৰ্ণ জাননী এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক জনাব বিচাৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। ইয়াতে জাননীখনত মূলতঃ লিখিছে মিউচুৱেল ট্ৰেঞ্চফাৰৰ সম্পৰ্কতে কি লিখা আছে, দৰকাৰী কথাখিনি আপোনালোকে মনোযোগেৰে চাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক, কাৰণ আপোনাৰ মিউচুৱেল ট্ৰেঞ্চফাৰ বিষয়টো আপোনাৰ লগত জড়িত নহ'লেও হয়তো বহুতৰ কাৰণে এইটো খুব গুৰুত্বপূৰ্ণ বিষয় হয়, গতিকে ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰক। পাৰস্পৰিক বুজাবুজি সাপেক্ষে শিক্ষকৰ বদলীকৰণ প্ৰক্ৰিয়াৰ বাবে ইয়াতে লিখিছে অসমৰ সকলো চৰকাৰী আৰু প্ৰাদেশিকৃত নিম্ন প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সকলো শ্ৰেণীৰ শিক্ষকৰ জ্ঞাতাৰ্থে জনোৱা হ'ল যে অসম প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ৰ শিক্ষকৰ নিযুক্তি আৰু বদলীকৰণ নিয়ন্ত্ৰণ আইন 2020ৰ মতে শিক্ষকৰ অনলাইন পাৰস্পৰিক বুজাবুজিৰ সাপেক্ষে বদলীকৰণ প্ৰক্ৰিয়াৰ আবেদন জমা লোৱাৰ প্ৰক্ৰিয়া 16 ফেব্ৰুৱাৰীৰ পৰা 17 মাৰ্চ 2022ৰ তলত দিয়া প্ৰক্ৰিয়াৰ মাজেদি আৰম্ভ কৰা হৈছে। পাৰস্পৰিক বুজাবুজিৰ মাজেৰে হোৱা বদলীকৰণ প্ৰক্ৰিয়াৰ নিৰ্দেশনা তলত দিয়া হ'ল। লগ ইন কৰাৰ যিটো ৱেবছাইট সেইটো assam.in লগ ইন যিটো আছে সেইটো দেখিছে। তাৰপিছত নেক্সট পইণ্টটো হৈছে যিসকল শিক্ষকে পঞ্জীয়ন কৰিছে আৰু যিসকলৰ অনুমোদিত প্ৰফাইলত আছে যিটো assam.in তেখেতসকলে আবেদন কৰিব পাৰিব, মানে তেওঁলোকৰ প্ৰফাইলটো এপ্ৰুভ হ'ব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত যদি ৰিজেক্ট হয় তেতিয়া নোৱাৰিব, তেওঁলোকৰ প্ৰফাইলটো অনুমোদিত হ'ব লাগিব, অনুমোদিত হোৱাসকলেহে পাৰিব assam পৰ্টেলত, বুজি পাইছে। পাৰস্পৰিক বুজাবুজি সাপেক্ষে বদলীকৰণ প্ৰক্ৰিয়াৰ দুটা বিকল্প আছে। কেছ ওৱান, শিক্ষকৰ সহ আবেদনকাৰীয়ে আবেদন নম্বৰ পান নম্বৰ জমা দি শিক্ষক কোট আৰু সহ আবেদনকাৰীয়ে পাৰস্পৰিক বুজাবুজি বদলীকৰণৰ বাবে সন্মতি জনাব লাগিব। এইটো আপোনালোকে গুৰুত্ব দি মনোযোগ দিয়ক। কেছ ওৱানত কি আছে, শিক্ষকৰ সহ আবেদনকাৰীয়ে আধাৰ নম্বৰ আৰু পান নম্বৰ জমা দি বা শিক্ষকৰ কোট বা সহ আবেদনকাৰীয়ে পাৰস্পৰিক বুজাবুজি বদলীকৰণৰ বাবে সন্মতি জনাব লাগিব। কেছ দুইত আছে, মানে কি কি প্ৰক্ৰিয়াত পাৰিব, দ্বিতীয়টোত আছে সহ আবেদনকাৰী নথকা শিক্ষকসকলে গুৰুত্বৰ ওপৰত ভিত্তি কৰি তিনিটা ভিন্ন বিকল্পতা কোনো সহ আবেদনকাৰীক বিচাৰি পাৰস্পৰিক বুজাবুজি সাপেক্ষে বদলীকৰণৰ বাবে আবেদন কৰিব পাৰে। হয়তো কোনোবাই মিউচুৱেলৰ কাৰণে সহ আবেদনকাৰী নাপাব পাৰে, তেওঁলোকৰ কাৰণে এইটো দ্বিতীয়টো পইণ্ট। নেক্সট, পাৰস্পৰিক বুজাবুজি সাপেক্ষে বদলীকৰণৰ সময়ত শিক্ষকৰ শ্ৰেণী, পাঠদানৰ মাধ্যম, পাঠদান কৰা বিষয়টো এজন আবেদনকাৰীৰ সৈতে একে হ'ব লাগিব, তাৰমানে শ্ৰেণীটো একে হ'ব লাগিব, শিক্ষকৰ শ্ৰেণীটো, মানে শিক্ষকৰ শ্ৰেণী এনে কেনেকুৱা, ঠিকাভিত্তিক শিক্ষক হ'লে ঠিকাভিত্তিক, স্থায়ী শিক্ষক হ'লে স্থায়ী শিক্ষক, প্ৰাথমিক পৰ্যায়ৰ শিক্ষক হ'লে প্ৰাথমিক, তেনেকুৱা কথাটো, মানে শিক্ষকৰ শ্ৰেণী আৰু পাঠদানৰ মাধ্যম, পাঠদান কি মাধ্যমত কৰিছে, অসমীয়া মাধ্যমৰ লগত অসমীয়া মাধ্যম হ'ব, বেংগলী মিডিয়ামৰ লগত বেংগলী মিডিয়াম হ'ব, তেনেকুৱা, আৰু পাঠদান কৰাৰ বিষয়টোও সেই আবেদনকাৰীজনৰ সৈতে একে হ'ব লাগিব। দ্বিতীয় বিকল্প, উদাহৰণস্বৰূপে বিচৰা ঠাই বা সহ আবেদনকাৰী জনা শিক্ষক যিজনৰ সতে সন্মতি সাপেক্ষে বদলীকৰণৰ আবেদন কৰিব, বিচৰা ঠাই বা সহ আবেদনকাৰী, সেই কথাটো দ্বিতীয় বিকল্প লিখিছে। নেক্সট পইণ্টত আছে প্ৰথম বিকল্পত যিজন শিক্ষকে পাৰস্পৰিক বুজাবুজি সাপেক্ষে বদলীকৰণৰ বাবে আবেদন কৰিছে তেখেতে জনা শুনা সহ আবেদনকাৰীগৰাকীৰ বাবে আধাৰ নম্বৰ অথবা শিক্ষকৰ পৰিচয় পত্ৰ অথবা পান নম্বৰ আদান প্ৰদান কৰি ল'ব পাৰিব, সেইটো চৰ্তত য'ত উপৰোক্ত বিষয়সমূহৰ মিল থাকে। নেক্সট পইণ্ট, স্বায়ত্তশাসিত বড়োলেণ্ড বা স্বায়ত্তশাসিত ঠাই বা বড়োলেণ্ড স্বায়ত্তশাসিত অঞ্চলৰ অন্তৰ্গত জিলাসমূহৰ শিক্ষক শিক্ষয়িত্ৰীসকলে আন জিলাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত সংশ্লিষ্ট কৰ্তৃপক্ষই প্ৰদান কৰা আপত্তিবিহীন প্ৰমাণ পত্ৰ NOC আপলোড কৰি পাৰস্পৰিক বুজাবুজি সাপেক্ষে বদলীকৰণৰ বাবে আবেদন কৰিব পাৰিব। এইটো খুব গুৰুত্বপূৰ্ণ পইণ্ট, কাৰণ এই BTR অঞ্চল বা
যিখিনি অটোনমাছ কাউন্সিলৰ যিবিলাক জেগা আছে সেইবিলাক ঠাইৰ পৰা বহুতে চিন্তাত পৰিছে। তেওঁলোকে মিউচুৱেল ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত তেওঁলোকে সংশ্লিষ্ট কৰ্তৃপক্ষৰ পৰা এন অ' চি ল'ব লাগিব। তেতিয়া এন অ' চি পোৱাৰ পিছত তেওঁলোকে বদলিকৰণৰ কাৰণে আবেদন কৰিব পাৰিব। নেক্সট, শিক্ষক শিক্ষয়িত্ৰীসকলক কোনো অসুবিধাৰ সন্মুখীন হ'লে টোল ফ্ৰী নম্বৰ 080-371-2115, আকৌ কৈছোঁ 080-371-2115, অথবা ইমেইল ttmscare@gmail.com যোগাযোগ কৰিবলৈ অনুৰোধ জনোৱা হ'ল। গতিকে কথাখিনি এইখিনি বুজি পাইছে নিশ্চয়। যদি কিবা কথা বুজা নাই ভিডিঅ'টো পুনৰ চাওক। আৰু এইখিনি যি ইনফৰ্মেশ্যন, এই এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনবিলাক মানে আপোনালোকক মই যিমান পাৰি কুমাৰ বসন্ত আসাম নামৰ ফেচবুকৰ পেজটোত আপলোড কৰি থ'ম। আপোনালোকে সেই পেজটো মানে ভিজিট কৰি থাকিব, ফ'ল' কৰিব, লাইক কৰিব। ধন্যবাদ।